এতিয়া আনিনিৰ পৰা প্ৰায় 17 কিলোমিটাৰ দূৰত্বৰ সিগু ৰিজৰ্টত আছোঁ। সিগু এখন নতুনকৈ খুলিছে আৰু আপোনালোকে দেখিছে সামগ্ৰিক পৰিৱেশটো গোটেই সবফালে একদম পাহাৰ পাহাৰ, চাৰিওফালে পাহাৰৰ মাজেদি আমি খুব সুন্দৰ ৰাস্তাটোদি আহি পালোঁ, ইয়াত পালোঁহি। আৰু এইটো দেখিছে পানী ৱাটাৰফল ঝৰ্ণা বৈ আছে তললৈ। আচলতে খুব সুন্দৰ এটা পৰিৱেশ, যিটো পৰিৱেশে আপোনাৰ মন প্ৰাণ দেহ পুলকিত কৰি তুলিব। আৰু এই পৰিৱেশটো আচলতে আমাৰ ওচৰতে আছে আৰু ওচৰতে থকা পৰিৱেশটো উপভোগ কৰিবলৈ আমাৰ সকলো মানুহ আহিব লাগে। বহুত ব্যস্ততাৰ মাজতো যদি আপুনি অকণমান সময় পায় আনিনি আহক। আনিনিৰ পৰা অকণমান ওপৰলৈ 50 কিলোমিটাৰমান, খালি ইয়াতে অকণমান থকাৰ সমস্যা আছে এতিয়া যিহেতু বুকিং হৈ আছে। সেইকাৰণে যিসকল আহে তেওঁলোকে আগতীয়াকৈ থকা মেলা ব্যৱস্থাটো কৰিলে বা টেণ্ট লৈ আহিলে সেই সুবিধাটো হ'ব। সামগ্ৰিকভাৱে খুব ধুনীয়া পৰিৱেশ আৰু আমাৰ গোটেই বন্ধুকেইজনে একেলগে আমি কালিৰ পৰা ইয়াত আছোঁ। আনিনি সুন্দৰ জেগা। আমি বৰ্তমান উপস্থিত আছোঁ SC2 আৰু চিগু কেম্প। যি চিগু কেম্প আচলতে ফেচবুক ইনষ্টাগ্ৰামত যথেষ্ট ভাইৰেল হৈ আছে এই মুহূৰ্তত, আৰু সেই চিগু কেম্পত আমি উপস্থিত আছোঁ। আৰু খুব আচলতে সুন্দৰ পৰিৱেশ, সুন্দৰ দৃশ্য, নদী আছে তাৰ কিনাৰতে, নদী পাৰতে আচলতে চিগু কেম্প, আৰু তাৰ কিনাৰে কিনাৰে পাহাৰবোৰত আপোনালোকে দেখিছে যে ইমান সুন্দৰ বৰফ পৰি আছে, সেউজীয়া পৰিৱেশ। আপুনি যিমান দূৰলৈ চাই আচলতে চাৰিওফালে আচলতে সেউজীয়া। কোনোবাই, মই অনুৰোধ কৰিম যে আমাৰ অসমৰ আচলতে কোনোবা যদি পৰ্যটকে ভাবিছে যে মোৰ তেওঁলোকে এনেকুৱা পৰিৱেশ বৰফ বা পাহাৰীয়া জেগা চাবলৈ বহুত মানে মালয়েছিয়া বা বেলেগ জেগালৈ যায়, মই কওঁ যে আপোনালোকে কম খৰচত আমাৰ অৰুণাচল প্ৰদেশলৈ আহক। আমাৰ নৰ্থ ইষ্টত ইমান সম্ভাৱনাপূৰ্ণ আচলতে ঠাই আছে, যিসমূহ ঠাই আপুনি আপোনালোকে যদি চাই আপোনালোকে কিমান সুন্দৰ আপোনাৰ মন প্ৰাণ পুলকিত কৰি তুলিব। আচলতে ইমান সুন্দৰ জেগা, আপোনালোকে বাহিৰত লাখ লাখ টকা খৰচ কৰি বাহিৰত যোৱাতকৈ আমাৰ নৰ্থ ইষ্টখনত আপোনালোকে নৰ্থ ইষ্টখনক ঘূৰক, নৰ্থ ইষ্টখনত দি আচলতে এই প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰক। কোনো কাৰণতে আচলতে বাহিৰৰ যি মালয়েছিয়া চাইনা মালয়েছিয়া বা বেলেগ ধৰণৰ জেগাতে কোনো গুণেই আচলতে কম নহয় ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য। খুব সুন্দৰ পৰিৱেশ, ইমান সুন্দৰ আপোনালোকে মোৰ পিছফালে দেখিছে দুটা চিগু কেম্প। আপোনালোকে ইয়ালৈ আহক আৰু ইয়াৰ নৈসৰ্গিক দৃশ্য উপভোগ কৰক।